যোজনাৰ সমূহ দৰ্শকক স্বাগতম জনাই মই উৎপল দাসে আমাৰ বিয়তিকমী অনুষ্ঠান এয়া এসমূলৈ স্বাগতম জনাইছোঁ। হয় প্ৰিয় দৰ্শকসকল, আজি আমি যোৰহাটৰ পৰা প্ৰায় ষাঠি কিলোমিটাৰ নিলগত অৱস্থিত আজানপীৰ দৰগা শৰীফলৈ আহিছোঁ আৰু এই অনুষ্ঠানত মোক সহযোগ কৰিছে আপোনালোকৰ পৰিচিত সুভাষিনী শৰ্মাই। সুভাষিনী, যিহেতু আমি যোৰহাটৰ পৰা প্ৰায় 7 বজাতে আজি এই যাত্ৰা আৰম্ভ কৰিছিলোঁ, তোমাৰ পিছে কেনে লাগিলে আজি এই উৎপলা? এই যাত্ৰাটো আচলতে খুবেই ভাল লগা এটা মুহূৰ্ত, যিহেতু আমাৰ এই ব্যতিক্ৰমী অনুষ্ঠান আচলতে এয়া অসমটোত আমি আচলতে দৰ্শকক দেখুৱাবলৈ যত্ন কৰোঁ। অসমৰ বিভিন্ন ঠাইত যিসমূহ দৰগাহে হওক, মঠ মন্দিৰ সত্ৰ নামঘৰ, যিসমূহ অসমৰ ৰাইজে হয়তো নাজানে, আমাৰ এই অনুষ্ঠানৰ জৰিয়তে হয়তো জানিব পাৰিব। গতিকে আজি আমি উপস্থিত হৈছোঁ এই ঐতিহ্যমণ্ডিত শিৱসাগৰ জিলাৰ দিখৌ নৈৰ পাৰৰ খৰাগুৰি চাপৰিৰ আজানপীৰ দৰগা শৰীফত। গতিকে দৰ্শকসকল, আপোনালোকে দেখিছে যিহেতু এই এখন তোৰণ আছে, এই তোৰণেদি আমি ভিতৰলৈ গৈ উৎপলা হয়তো দৰগাহত প্ৰৱেশ কৰিমগৈ। গতিকে চাই থাকিব আমাৰ এই বিশেষ অনুষ্ঠানটি, আচলতে ব্যতিক্ৰমী অনুষ্ঠানটি এয়া অসম। হয় সুভাষিনী, আচলতে আমি খুব ভাল লাগিছে। মই আচলতে জীৱনৰ প্ৰথমবাৰ আজি এই দৰগাহলৈ আহিছোঁ, আহি এক মনটো পবিত্ৰ হৈ পৰিছে। আৰু আজি এই আজানপীৰ দৰগা শৰীফত এখন বাৰ্ষিক অধিৱেশন আছে। আমাৰ আচলতে ভাগ্য ভাল আজি এই দিনটোতে আমি উপস্থিত হৈছোঁ, আমি উপস্থিত হৈছোঁ। আচলতে উৎপলে এইখিনিতে আৰু এটা কথা ক'ব লাগিব, যিহেতু আমি শংকৰদেৱ মাধৱদেৱ য'ত আচলতে আজানপীৰ ত'ত, এই কথাটো নক'লে ভুল হ'ব। যিহেতু আজানপীৰ এনেকুৱা এজন ব্যক্তি আছিল, তেওঁ আমাৰ সমাজত হিন্দু মুছলিম সকলো ধৰ্মক একেলগ কৰি একেডাল এনাজৰিয়ে বান্ধি ৰাখিছিল। গতিকে সঁচাকৈ উৎপলা, আপুনি কোৱাৰ দৰে এয়াই মোৰ প্ৰথম, আৰু সোমোৱাৰ লগে লগে যেন এটা মানে পবিত্ৰ মন, এটা ভক্তিভাৱ মনত জাগি উঠিছে, বহুত ভাল লাগিছে উৎপলা। মই ভাবিছোঁ আমাৰ নিউজ নৰ দৰ্শকে নিশ্চয় আমাৰ এই অনুষ্ঠানটি আঁকোৱালি ল'ব আৰু তেওঁলোকে উপভোগ কৰিব এই অনুষ্ঠানটি। এতিয়া আমি আহি এই আজানপীৰ দৰগাহ খৰাগুৰি চাপৰিৰ আজানপীৰ দৰগাহ আমি পাইছোঁহি। মূল দুৱাৰ দেখিছোঁ আৰু ইয়াৰ পৰা আমি সমাধিস্থলটো দেখা পাইছোঁ। এতিয়া আমি ভিতৰলৈ সোমাই যাম, যিহেতু আজি ইয়াত বাৰ্ষিক এখন অধিৱেশন, অধিৱেশনখনিও দৰ্শকক দেখুৱাবলৈ যত্ন কৰিম। আৰু উৎপলে এইখিনিতে আৰু এটা ভাল লগা, দিখৌ নৈ পাৰৰ যিটো এটা সুবাহ বতাহ আচলতে গাত লাগিছে, সেই সঁচাকৈ মন প্ৰাণ সঁচাকৈ মানে পবিত্ৰভাৱে জাগি থৈছে, সঁচাকৈ খুব ভাল লাগিছে। সুভাষিনী, আমি ইয়াতে দেখিছোঁ এখন মেলা বহিছে, নহয় জানো, বিভিন্ন স্থানৰ পৰা হয়তো আহি ইয়াত দোকান পোহাৰ বহিছে। হয়, এনেকুৱা ধৰণৰ অধিৱেশন হ'লেও আচলতে বিপণীবিলাক প্ৰায় আহে আৰু তেওঁলোকে বিভিন্ন ধৰণৰ, মই দেখিবলৈ পাইছোঁ, মই আমাৰ ভিডিঅ' জাৰ্ণেলিষ্ট ডিজি বৰা অনুৰোধ কৰিছোঁ, তেখেতে যাতে আমাৰ নিউজ নাও কেমেৰাত বন্দী কৰে আৰু সমূহ দৰ্শকে যাতে চাব পাৰে এই মেলাখনৰ দৃশ্য। এতিয়া আমি ইয়াতে এজন ব্যৱসায়ীক দেখিছোঁ, আপোনাৰ কোন চমুকৈ পৰিচিত? মোৰ নাম শ্ৰী জিতেন্দ্ৰ দাস। আপোনাৰ ঘৰ ইয়াতে নেকি? এই অধিৱেশনখন প্ৰত্যেক বছৰে ফেব্ৰুৱাৰী মাৰ্চত প্ৰত্যেক বছৰে হয়, মানে জিকি প্ৰতিযোগিতা হয়, জাৰি প্ৰতিযোগিতা হয়, বিভিন্ন জেগাৰ মানুহ আহে, বহুত দূৰ দূৰণিৰ পৰা মানুহ আহি পিনে ইয়াত অনুষ্ঠানত আগভাগ, এই প্ৰতিযোগিতাত আগভাগ লয়, তেনেকৈ মানে সমূহ ৰাইজ আহি মেলি পিনে ইয়াত ধূপ মম জ্বলাই মেলি সিহঁতৰ মনৰ আশাবিলাক পূৰণ কৰে। আৰু ইয়াততো চবেই জানে খৰাগুৰি চাপৰিত অতি প্ৰথম জিকি আৰু জাৰি ইয়াতে প্ৰতিষ্ঠা হৈছিলে। ইয়াত প্ৰতিষ্ঠা হৈ পিনে মানে গোটেই ভাৰতবৰ্ষতে বিয়পি গৈছিলে। ইয়াতে চাহ মিয়ান আহি পিনে সদূ বাগদাদৰ পৰা আহি ইয়াত স্থাপিত কৰি পিনে জিকি জাৰি স্থাপন কৰি সদূ ভাৰতবৰ্ষখন জিকি জাৰি প্ৰচাৰ কৰিছিলে। আপোনাৰ এই, যিহেতু আপুনি এজন ব্যৱসায়ী, ক্ষুদ্ৰ ব্যৱসায়ী, আপোনাৰ এই দোকানখন সদায় থাকেনে অকল বাৰ্ষিক অধিৱেশনৰ উপলক্ষে আপুনি ইয়াত আজি বহিছে? নাই, ইয়াত সদায় নাথাকে, এইটো ধৰক আপোনাৰ নৱেম্বৰমানৰ পৰা, আৰু নৱেম্বৰৰ পৰা মাৰ্চলৈ চলে আৰু ইয়াত। মানে আপোনাৰ দোকান আপুনি অকল নৱেম্বৰ মাৰ্চৰ মাহতে? মাৰ্চৰ ভিতৰতহে চলে। তাৰপৰা আমাৰ ইয়াত বানপানীও হয় অলপ, বানপানীৰ কাৰণে আমাৰ অসুবিধা হয়, পৰ্যটকো আহিবলৈ অসুবিধা পায়, দোকানৰ ৰাজপথবিলাকো মাথাত পানী হয়, পানী হোৱাৰ কাৰণে অসুবিধা হয়। দাদা, যিহেতু আপুনি বিভিন্ন ঠাইৰ পৰা অহা লোকক লগ পায়, কেনেকুৱা লাগে বাৰু যেতিয়া বিভিন্ন ধৰ্মাৱলম্বী লোক আৰু বিভিন্ন ঠাইৰ পৰা, সমগ্ৰ জানিছোঁ তেওঁ বাগদাদৰ পৰা আহি ইয়াত জিকি জাৰি প্ৰতিষ্ঠা কৰিছিলে, আৰু বিভিন্ন ঠাইৰ পৰা লোকসকল আহে, আপোনালোকৰ কেনেকুৱা লাগে?
বহুত ভাল লাগে। আমাৰ বিভিন্ন ঠাইৰ পৰা যেতিয়া তেওঁলোকৰ সৈতে আলাপ আলোচনা হয়, তেওঁলোকৰ সৈতে মনৰ কথা বতৰাবিলাক আমাৰ আলোচনা হয়, বহুত ভাল লাগে। এটা পবিত্ৰ স্থানত যেতিয়া মানুহ ইজনে সিজনৰ লগত কথা বতৰা হয়, সিহঁতৰ কিমান ভাল লাগিব। আপোনাৰ এই সৰাগুৰি চাপৰিতে নেকি ঘৰ? হয়, সৰাগুৰি চাপৰিতে ওচৰতে। আৰু আমি দেখিছোঁ এইফালে এটা ৰাস্তা গৈছে, এইটো ক'ত পায়গৈ? এইটো ৰাস্তা আপোনালোকে এইপিনে গ'লে দিখৌ মুখ, মানে দিখৌ আৰু দৰিকা ব্ৰহ্মপুত্ৰ তিনিখুঁটিয়ে এক হৈছে এডোখৰত। অকণমানটো গ'লে আপোনালোকে তিনিখুঁটিয়ে এক হোৱা দেখিব, মানে ব্ৰহ্মপুত্ৰ আৰু দিখৌ দৰিকা তিনিটা খুঁটি মানে একে মিলন হোৱা দেখিব। তিনিটা খুঁটিৰ মিলন আৰু তাতে আজান পীৰ চাহেবৰ এই দৰগাহ শ্বৰীফ, সঁচাকৈয়ে মনটো এক মানে ব্ৰহ্মপুত্ৰ দিখৌ আৰু দৰিকা এই তিনিটা খুঁটি একেলগ হৈছে আৰু তাৰ কাষতে এয়া আমাৰ আজান পীৰ চাহেবৰ দৰগাহ শ্বৰীফ, সঁচাকৈ খুব ভাল লগা এটা পৰিৱেশ। হয় প্ৰিয় দৰ্শকসকল, এতিয়া আমি এই স্থানীয় এজন ব্যক্তিক লগ পাইছিলোঁ, তেখেত এজন ক্ষুদ্ৰ ব্যৱসায়ী। তেখেতে ইতিমধ্যে আমাক এই আজান পীৰ দৰগাহ শ্বৰীফৰ বিষয়ে বহু কথা ক'লে আৰু তেখেতে এটা খুব ভাল লগা কথা ক'লে, আমি যিহেতু নাজানো ইয়াতে তিনিখন নদীৰ যি মিলন খুঁটি, আচলতে তিনিটা আচলতে মিলন বুলি ক'লেও ভুল নহ'ব, যিহেতু তেনেকৈ চাবলৈ গ'লে এই মহান ব্যক্তিকেইজন মই উৎপল অলপ আগত কোৱাৰ দৰে শংকৰদেৱ, মাধৱদেৱ আৰু আমাৰ আজান পীৰ চাহেব, আচলতে এনেকুৱা এটা ভাৱ হৈছে যেন ইয়াত এটা মানে এটা ভাল এটা মানে একতাৰ যিটো বান্ধ বুলি কওঁ, সকলো আমি একেলগ হৈ থকা দেখা পাইছোঁ। হয়, আপোনাক আমাৰ নিউজনৰ পৰিয়ালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, যিহেতু আপুনি আমাক বহু নজনা কথা জনালে, আপোনাৰ উজ্জ্বল ভৱিষ্যতক আৰু আপোনাৰ সুস্বাস্থ্যৰ অধিকাৰ আমি কামনা কৰিছোঁ। তেনেহ'লে এতিয়া আমি সুভাষিনী আৰু দুই এখন দোকান আমি ইয়াত দেখিছোঁ, সেইসকলৰ ওচৰলৈ আমি অকণমান যাম। আৰু ইয়াতে আমি এজন ফকীৰ এজন লগ পাইছোঁ, তেখেতনো ক'ৰ পৰা আহিছে অকণমান তেখেতৰ পৰা জানিবলৈ তেখেতৰ ওচৰলৈ যাম। আপুনি ক'ৰ পৰা আহিছে অকণমান জনাব? মই গুৱাহাটীৰ পৰা আহিছোঁ। ধন্যবাদ। আচলতে আমি উৎপলদা মূল গেটেদি গৈ এতিয়া আমি দেখি আছোঁ দৰগাহ, গতিকে আমি মূল গেটেদি গৈ আমি দৰগাহলৈ উৎপলদা যাওঁ, আৰু যিহেতু অধিৱেশনো চলি আছে গতিকে অধিৱেশন থলিও আমি উপভোগ কৰোঁ। ঠিক আছে, তেনে এতিয়া আমি দৰগাহ ভিতৰলৈ সোমাই যাম আৰু মই আমাৰ ভিডিঅ' জাৰ্ণেলিষ্ট বিজীৱ বৰাক অনুৰোধ জনাইছোঁ, তেখেতে যেন অকণমান এই ইয়াৰ দৰগাহ শ্বৰীফৰ যি মনোমোহা দৃশ্য সেইসমূহ কেমেৰাত বন্দী কৰে। হয় প্ৰিয় দৰ্শকসকল, এয়া আমি মূল দৰগাহৰ গেটেদি প্ৰৱেশদ্বাৰেদি সোমাই আহিছোঁ আৰু দৰগাহ শ্বৰীফৰ অভিমুখে সঁচাকৈ এটা মনোমোহা দৃশ্য, গছ গছনি আৰু ৰাইজৰ যি উলহ মালহ এটা পৰিৱেশ আমি দেখিবলৈ পাইছোঁ, সঁচাকৈ উৎপলা খুব ভাল লাগিছে। লোকাৰণ্য হৈ পৰিছে চৌদিশ, বিভিন্ন প্ৰান্তৰ পৰা, অকল আমাৰ ভাৰত যোৰহাট বা অসম বুলি ক'লে ভুল হ'ব, যিহেতু আজান পীৰ চাহেব সুদূৰ বাগদাদৰ পৰা আহি ইয়াত তেওঁ এই দৰগাহ স্থাপন কৰা হৈছিল, গতিকে খুব এটা মনোমোহা দৃশ্য, বিভিন্ন ঠাইৰ ধৰ্মাৱলম্বী লোকসকল আহি ইয়াত একত্ৰিত হৈছেহি আৰু উৎপলে আমি দূৰৈত জিকিৰৰ মাতো শুনি আছোঁ, খুব এটা ভাল লাগিছে। ধন্যবাদ সুভাষিনী, এতিয়া আমি ইয়াত গৈ এজন ধৰ্মগুৰুৰ পৰা এই যি দৰগাহ, দৰগাহৰ ইতিবৃত্ত আমি জানিম, যিহেতু আজি মোৰো প্ৰথম তোমাৰো প্ৰথম, গতিকে এই দৰগাহলৈ আমি আহিছোঁ, আমি এতিয়া এই দৰগাহৰ এতিয়া সেৱা জনাই ইয়াৰ যিজন ধৰ্মগুৰু আছে তেখেতৰ পৰা আমি অকণমান এই দৰগাহ শ্বৰীফৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। এতিয়া আমি দেখিছোঁ বিভিন্ন ঠাইৰ পৰা অহা যিসকল ফকীৰ তেখেতসকল আহি পাইছে, আমি সেইসমূহ আপোনালোকক দেখুৱাইছোঁ, আৰু ইয়াত বিভিন্ন ভক্তপ্ৰাণ ৰাইজে ইয়াত এই ধূপ চাকি মম জ্বলাইছে, সকলোৱে আচলতে উৎপলে নিজৰ নিজৰ মনোকামনা আচলতে বিচাৰি এই স্থানত
মানে প্ৰৱেশ কৰিছে আৰু দেখিবলৈ পাইছোঁ উৎপলদা মই আমাৰ ভিডিঅ' জাৰ্ণিছে অনুৰোধ কৰিম আচলতে আমি সকলো উৎপলদা আমাৰ ভৱিষ্যতটো কেনেকুৱা হ'ব এইটোৰ প্ৰতি আগ্ৰহী গতিকে যিসকল ফকী বাবা আহিছে দূৰৈৰ পৰা মই দেখিবলৈ পাইছোঁ তেওঁলোকে আমাৰ ৰাইজৰ মানে ভৱিষ্যত যিসমূহ কেনেকুৱা হ'ব কি হ'ব এই সম্বন্ধেও তেওঁলোকে কিছুমান কথা জনাই আছে আৰু এতিয়া যিহেতু আমি দেখিছোঁ এতিয়া ধূপ মম জ্বলাইছে আমিও এতিয়া বাহিৰত গৈ দোকানৰ পৰা ধূপ আৰু মম কিনি ল'ম লৈ ইয়াতে আমি এটা সেৱা জনাম নহয় জানো তেনেহ'লে এতিয়া আমি বাহিৰলৈ যাম আৰু ধূপ আৰু মম আমি দোকান এখনৰ পৰা ল'ম লৈ ইয়াতে আমিও নিজৰ নিজৰ মনৰ কামনা পূৰণ কৰিবৰ বাবে তেখেতৰ এই দৰগাহত ফকীৰ আমি এজন ফকীৰ বাবা দেখিছোঁ তেখেতৰ ওচৰলৈ এতিয়া আমি যাম হয় দাদা মই আপোনাৰ ওচৰলৈ আমি দেৰগাঁৱৰ পৰা আহিছোঁ মই দেৰগাঁৱৰ পৰা আহিছোঁ ইয়াত কিমান দিন আছে কেতিয়া আমি কালি আহিছোঁ কালি আহিছোঁ যিহেতু ইয়াত অধিৱেশন হৈ আছে আপুনি এয়া কি লৈ আছে মানে প্ৰসাদ লৈছোঁ প্ৰসাদ লৈছোঁ এই ৰছী এইখিনি কি কৰে আপুনি এই মানুহৰ বান্ধি দিওঁ হাতত বান্ধি দিওঁ মানে মনৰ কামনা পূৰণ হ'বৰ কাৰণে কিবা এটা দান দক্ষিণে দিয়ে আৰু এইটোৱে বাবা আপোনাক আমি সেৱা জনাইছোঁ এতিয়া আপুনি কওকচোন এই দৰগাহৰ ইতিবৃত্তৰ বিষয়ে অকণমান ক'ব পাৰিব নেকি দৰগাহৰ মানে এইটো আজান ফকীৰ বাবাৰ ধন্যবাদ আপোনালৈ আমাৰ নিউজ নাপৰ পৰা আমি শুভেচ্ছা থাকিলে হয় আমি এইখিনিতে এজন বাবাক লগ পাইছোঁ বাবা নমস্কাৰ জনাইছোঁ আপোনাক আপুনি দৰগাহ আজানপীৰ দৰগাহ শ্বৰীফৰ বিষয়ে অকণমান ক'বলৈ আপোনাক মই অনুৰোধ জনাইছোঁ আজানপীৰ আপোনাৰ অকণ পৰিচয় আজানপীৰ দৰগাহৰ বিষয়ে মই ক'বলৈ হ'লে মোৰ আচল ঘৰ হাজো পমকাত দলেতলা গাঁৱত কিন্তু কালক্ৰমে মই আল্লাহৰ হুকুমত 9 বছৰ বয়সত মই এজোপা আগটো চিৰি যোৱা নাৰিকল গছৰ ওপৰত ইমানটো মাথাটোৰ ওপৰত মই আজান দিবলৈ পশ্চিমবংগ হৈ আজানপীৰ বুলি দাবী কৰিছিলোঁ পৃথিৱীৰ বৰ্তমান বুকুত মই জীৱিত আজানপীৰ আৰু মই কালক্ৰমে এখেতৰ মহব্বতত মই গুচি আহিলোঁ মাওবা এৰি পেলাই আহি পেলাই মই যোৰহাটত পঢ়ি আছিলোঁ 1975ত মই চাকৰি সোমালোঁ অসম চৰকাৰে হেণ্ডলুমান টেক্সটাইল ডিপাৰ্টমেণ্ট তেতিয়া আছিল ছেৰিকালচাৰ এণ্ড উইভিং ডিপাৰ্টমেণ্ট নাম আছিলে এতিয়া হেণ্ডলুমান টেক্সটাইল ডিপাৰ্টমেণ্ট পূৰ্ণ এতিয়া মই ৰিচেণ্টলি ৰিটায়াৰমেণ্ট হ'লোহি কিন্তু মই চাকৰি লাইফৰ ভিতৰত আজিলৈকে মই এটকাও জমা ৰখা নাই বাধ্যতামূলক জি পি এফত কেইটকামান ৰাখিছিলে আৰু চি এছত তাৰ বাহিৰে মই কোনো জমা জৰি ৰখা নাই ঘৰ দুৱাৰ বান্ধা নাই সাধাৰণ প্ৰজা এটা বান্ধি আছোঁ বৰ্তমান ইয়াতে মই শিৱসাগৰবাসী হৈ গ'লোঁ এতিয়া আৰু এই এখেতৰ মহব্বতত মই ট্ৰান্সফাৰ হৈ গুচি গৈছিলোঁ 1985ত পুনৰ মই গুচি আহিছোঁ যেতিয়ালৈকে আজানপীৰৰ মাজাৰটো নহ'ল আটাইতকৈ পৰিতাপৰ দুখৰ বিষয়ে মোৰ কলিজাৰ পৰা যে তেখেতৰ মাজাৰটো নহ'ল মই অহাৰ পিছতে হৃদয় হৈছিলোঁ কান্দোতে কান্দোতে ৰাইজৰ সহযোগত আমাৰ কমিটিখনৰ সহযোগত তেখেতৰ মাজাৰটো চিনাকি দিছে এই আজানপীৰৰ মাজাৰ হয় সাপ কৰি ধৰিছে কিন্তু ছাইডত যিটো ঘৰ বান্ধিলে এম চি ক্লাবে এইটো এটা মানে সোধা নৰাত টঙি ৰখা এটা কাম হৈছে এইটোৱে মোৰ অন্তৰত আঘাত মোৰ অন্তৰ বুলি কৈছোঁ আপুনি এই খৰাগুৰি চাপৰিত কিমান বছৰৰ পৰা আছে আজান পাইছোঁ নহয় এই খৰাগুৰি চাপৰিত আপোনাৰ কিমান দিনৰ পৰা আপুনি আপোনাৰ মই 75ৰ পৰা চাকৰিত যেতিয়া আহিছোঁ তেতিয়াৰ পৰা তেতিয়া মই মুজগৰ জনা সৰু ল'ৰা তেতিয়া মই চাকৰিত সোমাইছিলোঁ আৰু মই নিজে আজান পাইছোঁ তেখেত সত্য হয় সত্যৰ পূজাৰী হয় তেখেত বিশ্বৰ বুকুত বৰ্তমান শিক্ষা জগতত আটাইতকৈ শ্ৰেষ্ঠতম শিক্ষিত বুলি তেখেতক ক'ব লাগিব কাৰণ যিজন মানুহ সুদূৰ বগদাৰৰ পৰা আৰবিয়ান হৈ অসমীয়া ভাষাটো অধ্যয়ন কৰি অসমক মানুহক বুকুৰ মাজত সোমাই লৈ কোৰাণত তৰ্জমা কৰি অসমীয়াত জিকি ৰচিছে মোৰ মনত ভেদভাৱ নাই অ' আল্লাহ মোৰ মনত ভিন পৰ নাই অ' আল্লাহ হিন্দু কি মুছলমান একে আল্লাহৰ ফৰমান আখেৰতত এক আল্লাহৰ নাম লয় ঐ হিন্দুক জ্বলাব হাই অ' আল্লাহ মুছলমানক পুতিব হাই অ' আল্লাহ মাটিৰ দেহা মাটিত মিলিব ঐ মনুৰাই দূৰ কৰা মনৰে বৰাই মই কেতিয়াও সহ্য কৰিব নোৱাৰোঁ ভেদাভেদ কোনো জাতিৰ যদি নেতাই ভেদাভেদ কৰে মই বিশ্বৰ বুকুত কোনো জাতি ভেদ কৰাসকল মই সহ্য কৰিব নোৱাৰোঁ মই এক আল্লাহ মানোঁ আৰু সেইজন আল্লাহ সকলো বিশ্ববাসীৰ আল্লাহ হয় তেখেতক কোনোবা ঘট কৈছে ঈশ্বৰ কৈছে মানে ভগৱান কৈছে
সেইটো নিজা নিজা কথা, কিন্তু এজন হয় নিৰাকাৰ নিৰঞ্জন, সেইটো মই বিশ্বাস কৰোঁ, সেই বিশ্বাসৰ ওপৰত চলি আছোঁ। এই মুহূৰ্তলৈকে মই চাইকেল মাৰি যোৱা পৰ্যন্ত যাব পাৰিছোঁ। এইখন চাইকেল চাওক, এই সমস্ত এইডাল তাৰমানে ৱালিবুট নাই, যোনটোলৈ মানুহজনৰ টাউনলৈ মই চাইকেল মাৰি ঘূৰি আছোঁ, আল্লাহ মোক ঘূৰাই আছে। মোৰ কোনো শক্তি নাই, সকলো শক্তি আল্লাহৰ ওপৰত ভৰসা মোৰ। মই বিশ্ববাসীৰ কাৰণে দোৱা কৰোঁ। এতিয়া মই হাজু পৰামকলৈ যাব ওলাইছোঁ, মোৰ মাইকী মানুহ বিশেষ অসুখ কাৰণে মই 9 তাৰিখে যাব নোৱাৰিলোঁ ৰুইছোঁ। এতিয়া মই এই এটা ফাটিয়া এটা কৰিবৰ কাৰণে নিজাকে মই কোনাকোজা মানুহখিনিক লৈ পেলাই এটা ফাটিয়া কৰিম, তেনেকৈ খোৱা বোৱা কৰাইছিলোঁ, সেনেকৈ জীৱনটো কটাইছিলোঁ, আৰু সেইটো কৰিবৰ কাৰণে আজি মই ইয়াত আহিছোঁ। আমি দেখিছোঁ আপুনি বিভিন্ন ধৰণৰ ৰুদ্ৰাক্ষ মালা পিন্ধি আছে, এই মালাসমূহৰ বিষয়ে অকণমান জনাব নেকি? মালাসমূহ যুগৰ মানে আমাৰ যিটো পূৰ্বত যিবিলাক ফকীৰ আছিলে তেওঁলোকে গোপনে ঘৰত ৰাখিছিলে, তাৰমানে ইছলাম ধৰ্মৰ যিটো গোড়ামী তেওঁলোকে ক'ব যে এইবিলাক হিন্দুৰ মহাদেৱে পিন্ধে, তোমালোকে পিন্ধিছা, সেইকাৰণে তেওঁলোকে গোপনে ৰাখিছিল। মই আপোনাক আমাৰ নানাহঁতৰ যুগৰ পৰা মই জানো, সৰুকালৰ পৰা জানো তাৰমানে গোপনে, কিন্তু মই যেতিয়া সৰুকাল পৰা ফকীৰ অন্তৰাত্মাৰ পৰা, হয়তো মই পূৰ্ণ আত্মা বা মই একেবাৰে ধাৰ্মিক বুলি ক'ব নোৱাৰোঁ, মই মহাপাপী অধম গুণাগাৰ বুলি কওঁ, কিন্তু মই বিশ্ববাসীৰ কাৰণে বাবা ৱৰ্ল্ডৰ কাৰণে সৃষ্টিৰ বুকুত এই বয়সত চাকৰি কৰা 31 বছৰ জগতত কোনো এজন নাই, কোনো সাম্বাদিকতাই দিব নোৱাৰে। মোৰ নাম মোহাম্মদ চিৰাজুদ্দৌলা শ্বাহ চুফি সৃষ্টিয়া, আল্লাহৰ পগলা চান ওৰফে ইল্লাল্লাহ হক মৌলা লালে লাল বাবা সিরাজ শাহে জালাল খলিলুল্লাহ, ইমান দীঘল টাইটেল। সরকার হিসাবে মাত্র সিরাজ উদ্দৌলা, মোহাম্মদ সিরাজ উদ্দৌলা, বঙ্গনব সিরাজ উদ্দৌলা। এই পবিত্র দরগাহৰ ইতিহাসৰ বিষয়ে অকণমান আপুনি কবলৈ আপোনাক অনুরোধ জানাইছো। ইতিহাসৰ বিষয়, এই হজরত আজানপীর সাহেব যেটা আহিছিল তেখেতক আজানপীর বলে জনা নাছিল, তেখেতৰ আসল নাম আছিল শাহ মিলন, শাহ মিলন। তেখেত দুজন ভাই আহিছিলে আৰু সেই কালক্ৰমে আহি যে শিৱসৰ পাইছিল, শিৱসৰত আহোম ৰজাই জাগা দিছিল প্ৰমত্ত সিংহৰ দিনত, আৰু সেই সময়তে তেখেতক জাগা দিয়াত গড়গাঁও মছজিদত তেখেতে প্ৰথম আজান দি আজানপীৰ নাম পালে, আৰু তেখেতৰ লগত হিষ্টবিলাক হৈ এনেই হিন্দু যেনেকৈ আহোমবিলাকে যেনেকৈ চাকিটিকে আহোম জ্বলাই থৈ দিয়ে, ঠিক তেনেকুৱা অৱস্থা হৈছিল মুছলমানৰ। সেই অৱস্থাটো উদ্ধাৰ কৰিবৰ কাৰণে আল্লাহ পাকে তেখেতক পঠাইছিল, আৰু সেইমতে তেখেতে আহি আজান দিয়াত আজানপীৰ নাম পালে, আৰু তেখেতৰ লগত যেতিয়া শিষ্য হ'ল দিনক ক্ৰমে কলিমাত লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর ৰাসূলুল্লাহ, এই কলিমা লৈ কলিমা আল্লাহৰ বাহিৰে আন কোনো মাবুদ নাই, হযৰত মুহাম্মদ মুছাফা ছাল্লাল্লাহু আলাইহি ওয়াছাল্লাম আল্লাহৰ দূত আল্লাহৰ ৰাসূল বুলি স্বীকাৰ কৰিলে। এই কথা কোৱাৰ লগে লগে যেতিয়া শিষ্য বাঢ়ি গ'ল, সেই সময়ত ৰূপাই দাধোৱা নামৰ এজন মৰিয়া আছিল, ৰূপাই দাধোৱা নামৰ এজন মৰিয়া মানুহ আমাৰ মুছলমানৰ যিটো শ্বেডিউল কাষ্টত পৰে বৰ্তমান, সেই মৰিয়াৰ মানুহজনৰ নাম আছিল ৰূপাই দাধোৱা। তেওঁ কৰিলে কি, মোৰ তাত আজিকালি মানুহ কমজোৰ হৈছে, অহংকাৰ কৰি তেওঁ গৰু কাটি পেলাই 7টা গৰু কাটি মানুহক খুৱাই পেলাই ধাৰ দিলে। তেওঁৰ ঘৰত কাম কৰা ফুটুলা ৰূপাই, ঘৰত কাম কৰা ফুটুলা এজনৰ নামত যিজন চাকৰ, তেওঁ ক'লে যে হে ৰূপাই, তই যদি চিনি পাতিছ এই চাহিবক কিয় মাতা নাই? হয় তেতিয়া মাতিব কৈছে যে মোক হাতী সজাই দে, সি অহংকাৰ কৰিলে। তেওঁ হাতী দুঠি চাহিবক মাতিবলৈ গ'ল, তেতিয়া আজানপীৰ চাহেবে ক'লে, তই যদি ৰূপাই হাতী দুঠি আহিছ মোক তাই কান্ধত কৰি ল। এই কথা কোৱাৰ লগে লগে সি গুৰুদ্ৰোহী হৈ জাঙুৰ খাই ঘৰলৈ আহি কি কৰোঁ কি নকৰোঁ তলপাল লগাই শেষত আহোম ৰজাক নানান কৌশল কৰি মোগলৰ গুপ্তচৰ বুলি তেওঁ আখ্যা দিলে। যিয়াত মোগলৰ গুপ্তচৰ কেনেকুৱা হ'ব তাত পৰীক্ষা কৰিব লাগে, তেতিয়া চিয়া দিবই, তেতিয়া ধৰ গুপ্তচৰ, বুজিলেনে? গুপ্তচৰ ৰজাই পঠিয়াই দিলে যে তুমি ৰূপাইৰ লগত যোৱা, আৰু সেই ৰূপাইৰ কথামতে ভয়না নহয় কথা চোৱা, যিজন গুপ্তচৰ লগত লৈ গৈছে ৰূপাই লগলৈ ভয় খুৱাইছে, ঘৰ ঘৰত হাবিৰ মাজত লুকাই ৰাখিছে, কৈছে যে এইপিনে শ আহিব, গতিকে এই ভজৰক্ত সময়ত তুমি যে সেইপিনে চোৱা তোমাৰ চকু ওলাই যাব, তুমি নাচাবা, তুমি মাত্ৰ শুনা হয়নে নহয়। সেই যেতিয়া পহমীয়া গড় মানে দিনত তোমাৰ মাতিব টান নহয়, একদম খটখটীয়া মাটি আমাৰ চামত, আমাৰ সেই মাটিত যেতিয়া খৰমৰ শব্দ খৰম পিন্ধি গৈছিলে, খটক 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 শব্দ হৈ গ'ল, তেতিয়া এওঁৰ গা কঁপনি উঠিল, হয় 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 কথাটো হয় মই ৰজা পাব পাৰিম। এই ৰূপৰ কথামতে যাই পেলাই তেওঁ কৈ দিলে যে হয় তেওঁ মোগলৰ গুপ্তচৰ হয়। তেতিয়া আহোম ৰজাই মাল খাই আছে, বেচে কি জানে মোৰ দেশত দহি বুলি ভাবি তেওঁ ক'লে যোৱা, তেওঁৰ একো সোধপোছ কৰা নহ'ল, তেওঁক চকু কাঢ়া গৈ যেতিয়া চকু বালে কাঢ়িবলৈ দিছে, তেতিয়া আজানপীৰ জিকিৰটোত ৰচিত হৈ গৈছে যে ৰজাই যেতিয়া চকু কাঢ়িবলৈ গৈছে তেতিয়াতো ৰজা হুকুম মই মানিবই লাগিব, এই দেশত আছোঁ মই, তেওঁ দণ্ড হ'বই লাগিব, বুজিলে? সেই মুহূৰ্তত তেওঁ তেতিয়া কৈছিল যে মোক দুটা আৱাচুৰ আনি দিয়া, মলাচুৰ, সেই মলাচুৰিটো আনি তেওঁ দুহাতে দুটা লৈ খোদালৈ মনোজাত কৰিলত নিজে নিজে নজৰ সৰুকি পৰিলে, কওক সুবহানাল্লাহ, এনেকুৱা শক্তিশালী আন বুজুৰ গান কোন আছে? তেতিয়া সমাহত যিমান মানুহ আছিল সকলোৰ প্ৰাণ কঁপি উঠিল,
যে এইজন কিমান ডাঙৰ মহৎ পুৰুষ আৰু এইজনৰ চকু কাঢ়িবলৈ দেউতাই হানি খুচি চকু কাঢ়িবলৈ নহ'ল দোৱা কৰে খোদালৈ মনে যাক কৰে চকু হলিকি পৰিলে তেতিয়া এজন পি চাহাবে চকু মুদি আছে চকুৰ পানী লো ওলাই আছে তেতিয়া তেওঁ সেই মুহূৰ্তত তেওঁ নিজে কৈছে যে মোৰ তই নজৰক খাকত নেপেলাবি হায়াতক মৰিব পুৰি হে মোৰ তই নজৰক দিখনত উটুৱাই দিবি হে যেতিয়া নজৰক দিখনত পেলালে হলংঘৰ কাটি হৈ যায় ঐ যেতিয়া নজৰক দিখনত পেলালে নগছৰ খেলাই যায় এই কাণ্ড দেখি পেলাই হাতীবোৰ মূৰত পঠিয়াই দিলে আহোম ৰজাই যে যো মোৰ নগত কি হ'ল অকস্মাত পানী হৈ গ'ল কাৰেংঘৰ ৰংঘৰ বেকা হৈ আছে আজিও আৰু যিখন নদী দেখিছোঁ দিখন নৈ এইখন ৰিয়েলি মই ঘোষণা কৰিছোঁ এইখন আজান পীৰৰ নৈ হেল্লাই দিয়া কেৱামতীৰ নৈ আৰু যিবিলাক মৰা নৈ হৈ আছে সেইখন অৰিজিনেল নৈ আছিল 4000 বছৰ আগত আমি শুনিবলৈ শুনো বাবা দিখন নদীখন উভতিবলৈ এইখন হৈছে এইখন হৈছে আজি মৰা নৈ যিবিলাক আছে সেইখন অৰিজিনেল আছিলে এইখন উভতিবলৈ দৰিয়া সেইযে মই ক'লোঁ উভতি দৰিয়া বোলে মানে দিখন নৈ উটুৱাই নিব নোৱাৰিলে যে আল্লাহৰ কুদৰতীত এই কেৰামতি দেখি হাতী বৰ বৰ হাতী উঠি সেই চৌ দিশে পানী দেখিবলৈ পালে এজন দুই ভাই য'ত বহি আছিলে সেইটো পানী নাই তেতিয়া তেখেতৰ চকুৰ মানে মানে দামী পাগুৰিটো মানে সেই কি বুলি কয় এইটো পাটৰ মুখৰ সেই পাগুৰিটো ছিঙি পেলাই চাহেবৰ লো মুচি দিছে আৰু তেওঁ তেতিয়া কৈছে কান্দি কান্দি হাতীবৰ বৰা এজন আহোমৰ বিষয়া হয় গুপ্তেশ্বৰ হয় তেওঁ কৈছে যে মুছলমান ফকিৰে মাগি খাই আছিলে ৰূপায়ণ কৰিলে কি হে তেওঁ নিজৰ পাগুৰি ছিগি হাতী বৰবৰুৱাই চাহেবৰ মচি দিলে লহে তেতিয়া এজন পেচাবে কৈছে এ কি বৰ্ডি যাম তোকে হাতী বৰবৰুৱা কি বৰ্ডি যাম তোকে এ পুৰুষে পুৰুষে বিষয় খাই থাকিব ভাঙতা নহ'ব তোক আজি সেইকাৰণে এই মুহূৰ্তলৈকে আহোমেই ৰাজত্ব কৰি আছে গণতন্ত্ৰ দেশ হোৱাৰ পিছতো কওক সুভান আল্লাহ আৰু তেখেতৰ উচিলাই তেখেতৰ দোৱাৰ উচিলাই এই শিৱসাগৰত তৈলক্ষেত্ৰ হৈ আজি সোণৰ পনীয়া সোণ পাই পেলাই অসমৰ আজি শিৱসাগৰ মানুহ বহুত ধনবান হৈছে নহ'লে ভিক্ষাৰী হ'ব লাগিল হয় মানুহ কাৰণ ইয়াত মানুহ কাম নকৰে নহয় সজাগ হয় মই আচলতে আপোনাৰ পৰা এটা জানিব বিচাৰোঁ তেওঁ আজান পীৰ চাহেবৰ প্ৰথমতে মই আপোনাক এটা কথা সুধি লওঁ আমি তেওঁক শ্বাহ মিৰাণ বুলি জানো তেওঁ আচলতে শ্বাহ মিৰাণৰ পৰা আজান ফকীৰ বা আজান পীৰ নামে কিয় জনাজাত হ'ল তেতিয়া আহোম ৰজাই স্বীকৃতি দিলে আজান ফকীৰ বুলি সকলোৱে মাতিবলৈ ল'লে তেতিয়া আজান ফকীৰ নাম পাইছে কিন্তু তাৰ আগত শ্বাহ মিৰাণ চাহেব আছিলে শ্বাহ মিৰাণ চাহাবটো গুপ্ত হৈ থাকিলে আজান পীৰ হিচাপে জনাজাত হ'ল যেনেকৈ আজি এতিয়া মই নগণ্য এজন জীৱিত আজান পীৰ মোক এতিয়া ল'ৰা ছোৱালীবিলাকে কি বুলি কয় ইল্লাল হকমলৰ পৰা পাইছে ইল্লাল হকমলৰ পৰা পাইছে সকলোৱে কয় মোৰ চিৰাজ নামটো পাহৰি গৈছে সকলোৱে চৰকাৰ ঘৰত আছে মোৰ পুৰাণখিনি চিনি পায় তেনেকুৱা কথা গতিকে ভগা বাবাক ভগা বাবাটো নহয় ভগা বাবাক প্ৰচাৰিত সকলোৰে মাজত জনাজাত মানে প্ৰচাৰিত ভগা বাবা কিন্তু তেখেতৰ আচল নাম হ'ল শেখ চৈয়দ ৰৌছান আলী এই কথা জানিব লাগিব কওক আমি সকলোৱে জিকিৰ শুনো জিকিৰ আৰু জাৰিৰ দুটা বস্তু আছে যিহেতু জিকিৰ আৰু জাৰিৰ ইয়াতে প্ৰতিষ্ঠা হৈছিলে গতিকে জিকিৰ আৰু জাৰি দুটাৰ মাজত পাৰ্থক্যটো কি আচলতে আমি বহুতেই নাজানো জিকিৰ হ'ল পবিত্ৰ কোৰাণত তৰ্জমা কৰি সম্পূৰ্ণ মানৱতা ৰক্ষা কৰিবৰ কাৰণে তেখেতে দিয়া কোৰাণৰ বাণী আৰু সেই জাৰি হ'ল হজৰত ইমাম হাছান হুছেইন ৰাজিয়াল্লাহু আনহু হওক নিহং হিচাপে ফ্ৰড কুলৰ পানী বন্ধ কৰি দি অতি পলিচি বুদ্ধি কৰি মাতি নি পেলাই এদিনেই নিহং হিচাপে গোটেই পৰিয়ালটো হত্যা কৰিলে আৰু সেইকাৰণে সেইটো শোকৰ বিষয় অতি দুখৰ বিষয় বুকু বুকুৱাই ভুকাই কান্দি কান্দি সেইটো স্মৰণ কৰা যায় আৰু সেই শ্বহীদক বাদ দিলে আমি ইছলাম ধৰ্মত থাকিব নোৱাৰোঁ কাৰণ হুছেইন ৰাজিয়াল্লাহুৰ শ্বহীদৰ আগমুহূৰ্তত তেখেতৰ নুমলীয়া পুত্ৰ জয়নাল আবেদিন হলত খিলাফতি দান কৰি পবিত্ৰ কোৰাণ সুপি দি তৰ্জমা কৰি তেখেতক হাতত দি থৈ গ'ল যদি জয়নাল আবেদিন যুদ্ধত গ'লোহেঁতেন তেওঁ শ্বহীদ হৈ গ'লহেঁতেন আজি ইছলাম পৃথিৱীত নাথাকিলেহেঁতেন সেইকাৰণে শ্ৰেষ্ঠতম শ্বহীদ হ'ল ইমাম হাছান হুছেইন আৰু সেই মাহটোতে জিকিৰ জাৰি আমাৰ একমাত্ৰ আজান পীৰ উচিলাই শিৱসাগৰত থাকিলে সেই মই জীৱিত থকা অৱস্থাতে আমাৰ প্ৰয়াত মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়াদেৱৰ দিনত 1983ত জাৰি সম্ৰাট নাম পালে ৰৌছান আলীয়ে ৰৌছান কাই
সেই রোশন গা যি জিগিল যাই যাই লবে গোটাই তলমল হয়ে চাই মানে চলতে গেলে হাতি ঘর পা আদি করে বেলিয়া ঘাট পা আদি করে আমার কোয়ার বড় পা আদি করে আপনার কি বলে কয় পদ্মগুড়ি হ্যাঁ জেঙনি গিয়া টাউন সমস্ত জায়গা কিন্তু কিছুদিন পিছত এই যে ধর্ম যে আমার গোড়ামে তবলিকর যে গোড়ামে উদান্ত ধর্ম নামত নাপায় নেবা বলে কয়ে কেমন বন্ধ করেছিল আকো আলোর খুঁটি যে অধমর দোয়াত রাইজর যত্নত পুনর্জীবিত হয়ে উঠিছে জিকির জারিটু জারি জিকিটু চলি আছে গতি এই জারিটু হল অতি দুঃখর বিষয় অতি হৃদয় উজরি কান্দি কান্দি জারিটু পরিবেশন করা হয় এই পরিবেশন একমাত্র আপাসমত জীবিত আছে আর ইয়াকে হত্যা করবলে লৈছিল আল্লাহ পুনৰ জিয়াই তুলিব বলে মোট বিশ্বাস মই এজন বে হিসাবে কইছো পুনর্জীবিত হব গতি আল্লাহ পাক রবুলি জাতির মালিকের ওসব মোট এটাই দোয়া মই আজি হৃদয় উজারি দোয়া করো জগতের সমস্ত মানব জাতির কারণে মূলত হিন্দু মুসলমান নচলে মই সহ্য করব নোৱাৰো কারণ আজানবীর বয়সস্থত বহুত বুজুর্গানি পাই পেলায় তখেতে আজানবীর নাম পাইছিল কিন্তু মই এজন নগণ্য গুণাগার বান্ধা ন বছর লড়াটাই আজান দিব পায় নাকি এই মাথার ওপর এডাল নারিকল গছটো ছিঙি গৈছে যদি মিছা বলে কোনোবা কব পারে মই জীবাখন কাটি মই পেলাই দিম মোর মা বাবা বাবা আব্বাজান জেস মোহাম্মদ রূপসান আলী মই দলে তলে লৈ যাওক হাজক কমকর পশ্চিমে ছ কিলোমিটার দূর আজও গছবা যে আছে মই গছবা ফটো মারি আনিছো দেখো মিটে একটু ছিঙি গৈছে হয় ধন্যবাদ বাবা ইতিমধ্যে বাবাই আমাকে এই এইটো কারণে শিক্ষি দিবলে কৈছো যে তেখেতে সুদূর বগদাদৰ পৰা আৰবিয়ান হৈ অসমৰ মানুহক ভাল পায় অসমীয়া ভাষাৰে কোরআনৰ তৰ্জমা কৰিবৰ কাৰণে অসমীয়া ভাষা অধ্যয়ন কৰি হল হল কৈ জিকিৰ ৰচিছে সেইকাৰণে তেখেতক মই শত শত প্ৰণাম আৰু তেখেতক সালাম জনাও মই আজি আমাৰ অসমৰ বুকুত থকা বহুত বাঙালী মুছলমানে কথাগিলা অসমীয়াত ক'বলৈ নিশিকে অসমত খাই বেহাইকেইটা ডাঙৰ হয় ইয়াতে হয় আমি পুনৰ আকৌ আপোনাৰ ওচৰলৈ আহিম আমি আপোনাৰ ওচৰলৈ পুনৰ আহিম আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আপুনি আমাক এই আজানপীৰ দৰগা চৌবৰ বিষয়ে বহু কথা আমি নজনা কথা জনালে গতিকে আপোনাক ধন্যবাদ ধন্যবাদ হয় আমি আকৌ আহিম এফালে এতিয়া আপোনাৰ হয় জিকিৰ কম্পিটিশ্যন আমি তাত অকণমান ল'ম আকৌ পুনৰ আপোনাৰ ওচৰলৈ আহিম ধন্যবাদ হয় প্ৰিয় দৰ্শকসকল এই আজান ফকীৰ ইতিমধ্যে আমাক এই আজানপীৰ দৰগা চৌবৰ বিষয়ে বহু কথা জানিলে এতিয়া ইয়াতে জিকিৰ কিছু প্ৰতিযোগিতা হৈ আছে আমি এতিয়া সেই প্ৰতিযোগিতা জিকিৰ প্ৰতিযোগিতাৰ ওচৰলৈ যাম আৰু সেয়া আপোনালোকক দেখাবলৈ যত্ন কৰিম আৰু পিছে সুভাষ সিন্ধু কেনে লাগিছে আজি সঁচাকৈ উৎপলা মোৰ খুবেই ভাল লাগিছে যিহেতু আমি বহুতো নজনা কথা জানিলোঁ যিহেতু সুদূৰ বাগদাদৰ পৰা আমি তেখেত আহিছে বুলি গম পালোঁ আৰু গম পাই পেলাই এতিয়া ইমানেই এখন বুৰঞ্জী প্ৰসিদ্ধ ঠাই শিৱসাগৰ জিলাত তেখেতৰ এই দৰগাহ শ্বৰীফ আছে আৰু খুব ভাল লাগিছে এটা শ্ৰদ্ধা জনাওঁ আচলতে হিন্দু মুছলমান সকলোকে একেটা লেনাজুৰিয়ে বান্ধ খাই ৰখা এই আজানপীৰ চাহেবক আমি অলপ আগুৱাই যাওঁ বিভিন্ন মেলা আমি দেখিছোঁ আচলতে ইয়াত এটাই ভাল লাগে সকলো ধৰ্মাৱলম্বী লোকসকল একেলগ হৈ আহে এই দৰগা চাবলৈ এতিয়া আমি শুনিবলৈ পাইছোঁ এটা আজান আচলতে খুব ভাল লাগিছে যিহেতু আজানে আমাক এনেকুৱা এটা মনলৈ অনুভূতি পাই যেন আমি ভগৱানক ওচৰতে পাইছোঁ কোনোবাই হয়তো আল্লাহ ক'ব পাৰে কোনোবাই ভগৱান কোনোবাই গড কিন্তু সেইটো আচলতে ভগৱান এজনে তেওঁ নিৰাকাৰ আমি তেওঁক যেনেকৈ ভাবোঁ তেনেকৈ আমি পাওঁ আচলতে দৰ্শকসকল যিহেতু আমি আজানপীৰ চাহেবৰ দৰগা শ্বৰীফত আমি সেৱা জনাব লাগিব তাৰ বাবে আমি এতিয়া মম ল'ম ধূপ আৰু মম ল'ম তেওঁক আমি সেৱা কৰিম আচলতে গতিকে এয়া আমি মম আৰু ধূপ লৈছোঁ আৰু তেওঁ দাদা আপুনি
সুভাষিনী এতিয়া আমি ধূপ আৰু মম ল'লোঁ যিহেতু আমি আজানপীৰ দৰগা চৰীফৰ যি সমাধিস্থল আছে তাত এতিয়া আমি ভক্তিভাৱে তাত অৰ্পণ কৰিম তেনেহ'লে আমি এতিয়া পুনৰ আকৌ যাম দৰগা চৰীফৰ অভিমুখে আপোনাৰ এতিয়া কিমান হৈছে এয়া মোৰ ইয়াত আপোনাৰ 30 টকা ঠিক আছে আৰু মই অকণমান পিছত দি আছোঁ আপোনাক জ্বলাই আহিছোঁ তেনেহ'লে এতিয়া আমি দৰগা চৰীফৰ অভিমুখে যাম এয়া ধূপ আৰু চাকি ধূপ আৰু মম আমি ল'লোঁ এতিয়া আমি তাত গৈ ভক্তিভাৱে এয়া আমি অৰ্পণ কৰিম এতিয়া মই আমাৰ ভিডিঅ' জাৰ্নেলিষ্টক অনুৰোধ জনাম দৃশ্যসমূহ কেমেৰাত বন্দী কৰিবলৈ বিভিন্ন বাহিৰৰ দেশসমূহৰো কিছুমান আমি বিপণী দেখিবলৈ পাইছোঁ খুব ভাল লাগিছে তেখেতসকলৰ যিসমূহ পৰম্পৰাগত সাজ পোছাকো আমি দেখিবলৈ পাইছোঁ লগতে গহনা বিভিন্ন ধৰণৰ কিতাপো আমি দেখিবলৈ পাইছোঁ আচলতে এখন মেলা এই মেলাখনত আচলতে অকল অসমৰে নহয় সমগ্ৰ বিশ্বৰ লোক আহে আৰু বিশ্বৰ লোকসকল আহি এই মেলাত অংশগ্ৰহণ কৰে আজানপীৰ দৰগা চৰীফত আচলতে সেৱা লয় মই এজন দাদাৰ ওচৰলৈ আহিছোঁ দাদা আপুনি ডিব্ৰুগড়ৰ পৰা আহিছে কেতিয়া মৰ্ণিঙত আপোনালোক প্ৰত্যেক বছৰে আহেনে হয় প্ৰত্যেক বছৰে আহোঁ কেনেকুৱা লাগে আচলতে আজানপীৰ চাহেব এনেকুৱা এজন লোক যি সকলোকে ভাই ভাই হিচাপে ভাবিছিলে ঠিকে আছে আমিতো ব্যৱহাৰিক কাৰণে আহোঁ আৰু আজি অধিৱেশন আজিৰ পৰা আৰম্ভ হৈছে আপোনালোক দুদিন থাকিব এইবিলাক হিজাব বুলি কয় হিজাব আনালগুডি বুলি কোৱা হয় কেনেকৈ আচলতে পৰিধান আৰু নামাজ পঢ়িবৰ কাৰণে ছোৱালীবিলাকে বা মহিলাসকলে মানে পৰিধান কৰে মানে পিন্ধে মানে আপোনাৰ আৰু এইসমূহ আমি আঁতৰ দেখিবলৈ পাইছোঁ আঁতৰ বাহিৰৰ পৰাও আহেনে বাহিৰৰ পৰা আহে আপোনাৰ দিল্লীৰ আছে বম্বাইৰ আছে আকৌ ছৌদি আৰৱৰ আছে ডুবাইৰ আছে মস্কোৰ বিভিন্ন ধৰণৰ মানে আহে মানে আপোনাৰ আঁতৰ আছে আৰু এইবিলাক মানে কিতাপ আহি থাকে আপোনাৰ সেই হয় এই সময়ত আমি জানিব পাৰিম আচলতে ঘৰটো লগাই মানে আপোনাৰ ঘৰত সজোৱা হেংগিং আপোনাৰ মানে সজোৱা হয় আপোনালোকে প্ৰায় সকলোখিনি চেষ্টা কৰিছে দেখুৱাবলৈ ধন্যবাদ থাকিল দাদা তেনেহ'লে সুভাষিনী আমি যি মম লৈছিলোঁ আৰু লৈছিলোঁ সেয়া আমি এতিয়া তাত দৰগা চৰীফত আচলতে আমি সেৱা ল'বলৈ যাওঁ গতিকে চাই থাকক আপোনালোকে আমাৰ এই ব্যতিক্ৰমী অনুষ্ঠান আজি শিৱসাগৰত আজানপীৰ চাহেবৰ দৰগা চৰীফত এতিয়া আমি এডাল এডাল সকলোৱে মম জ্বলাম আৰু সকলোৱে নিজৰ মনত ভাবি আমি এডাল এডাল মম জ্বলাম যিহেতু এজন এনেকুৱা এজন ব্যক্তি আছিল আজানপীৰ যি সকলোকে একেলগে একত্ৰিত কৰি ৰাখিছিল গতিকে এই দৰগাহত আচলতে সোমোৱাৰ লগে লগে এনেকুৱা এটা ভাৱ হৈছে যেন ভক্তিভাৱে আমাৰ অন্তৰ চুই গৈছে এতিয়া আমি মম জ্বলাবলৈ লৈছোঁ এডাল এডাল
প্রিয় দর্শক, এই আমি আজি পবিত্র আজানপীর দর্গা চৌফলে আহিলো আর ইয়াতে মম মোমবাতি আর ধূপ আমি জ্বালালো আর এটা আমার সচাকে মনটা আজি খুব ভাল লাগছে। আপনাদের দেখিছে লাহে লাহে এই আজানপীর দর্গা চৌফত লোকে লোকারণ্য হয়েছে, বিভিন্ন ঠাইরপা অসমৰ বাহিৰৰ ইতিমধ্যে আমি বাহিৰত এজন দিল্লীৰ পৰা অহা পৰ্যটকক আমি লগ পাইছিলোঁ। তেখেত সুদূৰ দিল্লীৰ পৰা আহিছে আৰু হয় সুদূৰ দিল্লীৰ পৰা আহিছে, লগতে উৎপলা ইমান ভাল লাগিছে, গোটেই পৰিৱেশটো আচলতে পবিত্ৰ হৈছে, এফালে জিকি এফালে আজান, মানে সঁচাকৈ উৎপলা এনেকুৱা এজন মহাপুৰুষক আচলতে আমি আমাৰ অসমবাসী ৰাইজ তথা সকলোৱে আহিব লাগে, তেখেতক সেৱা জনাব লাগে আৰু এই সম্বন্ধে জানিব লাগে, যিহেতু সুদূৰ বাগদাদৰ পৰা আহিছে। তেখেত আহি আচলতে শিৱসাগৰ এখন বুৰঞ্জী প্ৰসিদ্ধ চাই আৰু তেখেতেও এই স্থানেই বাছি ল'লে আচলতে এই শৰাগুৰি চাপৰিত, সঁচাকৈ খুব এটা ভাল লগা পৰিৱেশ উৎপলা। সুভাষিনী মন কৰিছে নহয় কি শুভ্ৰ বগা, ইমান ধুনীয়া লাগিছে নহয় জানো এই দৰগা শৰীফ, শুভ্ৰ বগা এই দৰগা শৰীফ। আৰু মই দেখিবলৈ পাইছোঁ লোকসকলে বগা সাজ পৰিধান কৰি আহিছে, সঁচাকৈ এটা বগাটো হৈছে শান্তিৰ প্ৰতীক আৰু এই শান্তি আচলতে সমগ্ৰ বিশ্বতে যাতে শান্তি বৰ্তি থাকে আচলতে সেয়াই আমাৰ হৈছে এটা মানে বিচাৰোঁ তেখেতৰ ওচৰত, সমগ্ৰ বিশ্ব তথা অসমবাসী ৰাইজ সকলো মিলামিচাৰে একেলগে থাকে, এয়াই আচলতে আমি বিচাৰোঁ। তেখেতসকলে যি আগতে বিচাৰিছিলে কৈ গৈছে হিন্দু কি মুছলমান সকলো একে ভাই ভাই, খুব ভাল লাগিছে বোলে। হয় প্ৰিয় দৰ্শকসকল, আজিয়ে আমি আমাৰ ব্যতিক্ৰমী অনুষ্ঠান এ অসমত আপোনালোকক লৈ আহিছিলোঁ যোৰহাটৰ পৰা প্ৰায় 60 কিলোমিটাৰ নিলগত অৱস্থিত আজানপীৰ দৰগাৰ চৌফলৈ। ইয়াত আজি যিহেতু এখন বাৰ্ষিক অধিৱেশন আছে, সেই অধিৱেশনস্থলীত ইতিমধ্যে লোকে লোকায়ন হৈছে, প্ৰথমতে দুয়োজনকে আহিয়েই এতিয়া যিহেতু দুপৰ হৈছে, দুপৰ বেলাত ইয়াত বিভিন্ন স্থানৰ পৰা আহি ভক্তপ্ৰাণ ৰাইজে ইয়াত ভিৰ কৰিছেই, সকলোৱে আমি দেখিছোঁ হাতত মম চাকি তথা ধূপ লৈ ইয়াতে ভক্তিভাৱে এটি এটি দোৱা মাগিছে। আৰু ইয়াত কোৱা হয় যি ইয়াত দোৱা মাগে বা ভক্তিভাৱে ইয়াত বিচাৰে সেয়া মনোকামনা পূৰ্ণ হয় বুলি কৈছে, আৰু গতিকে খুব ভাল লাগিলে। আৰু এতিয়া আমি যাম ইয়াতে জিকিৰৰ যি প্ৰতিযোগিতা হৈ আছে সেই জিকিৰৰ প্ৰতিযোগিতালৈ যাম, তাৰ আগতে মই আমাৰ ভিডিঅ' জানিছোঁ অকণমান পুনৰ এই দৰগা চৰীফৰ যি সুন্দৰ দৃশ্য, মনোমোহা দৃশ্য কেমেৰাত বন্দী কৰিবলৈ মই অনুৰোধ জনাইছোঁ। ইয়াৰ পিছতে আমি আপোনালোকক লৈ যাম জিকিৰৰ যি প্ৰতিযোগিতা চলি আছে সেই প্ৰতিযোগিতাস্থলীলৈ। তেনেহ'লে সুভাষিনী আমি অকণমান আগুৱাই যাওঁ। হয় দৰ্শকসকল, এতিয়া আমি আগুৱাই গৈছোঁ জিকিৰ প্ৰতিযোগিতালৈ, যিহেতু শুভ্ৰ বগা সাজেৰে তেওঁলোকে পৰিধান কৰি আজি এই জিকিৰ প্ৰতিযোগিতালৈ আহিছে, মই ভাবোঁ দৰ্শকসকলেও নিশ্চয় উপভোগ কৰিব। হয় আমি এগৰাকী পৰ্যটকক লগ পাইছোঁ, বাইদেউ আপুনি ক'ৰ পৰা আহিছে? আমি শিলিখা গ্ৰাণ্টৰ পাইছোঁ। বহুত ভাল লাগিছে, ইয়াত ভাল লাগিছে জেগাডোখৰ বহুত। ইয়াত আমি ভাবোঁ যে আমি যি মনত ভাবোঁ সেয়া সঁচা হয়, আপুনিও নিশ্চয় কিছুমান কথা লৈ আহিছে, মনৰ আশা লৈ আহিছোঁ যিটো পূৰণ হয় জানে। ধন্যবাদ বাইদেউ, আমি নিউজ নাৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনাইছোঁ। উৎপলা, এইখিনিতে আমি আগুৱাই যাব বিচাৰোঁ। হয় দৰ্শকসকল, এইখিনিতে আমি লগ পাইছোঁ আজানপীৰ দৰগা চৌফৰ যুটীয়া সম্পাদক নেকিব আহমেদ ডাঙৰীয়াক। দাদা, আপোনাক স্বাগতম জনাইছোঁ আমি নিউজ নাও পৰিয়ালৰ তৰফৰ পৰা, আৰু আজি আমি উপস্থিত হৈছোঁ এই দৰগা চৌফত। আপুনি অলপমান জনাই দিয়ক আচলতে এই দৰগা সম্বন্ধে, এটা ইতিহাস আছে আচলতে যিহেতু আমি সকলোৱে জানো এই ইতিহাসটো, তথাপিও আপুনি আমাৰ এই নিউজ নাওৰ দৰ্শকসকলক জনাই দিয়ক। হয় এই দৰগাহৰ ইতিহাস আছে, যিহেতু 1634 চনমানতেই সুদূৰ বাগদাদৰ পৰা এজন ফকীৰ আহিছিলে, তেখেতৰ নাম ইয়াত আজান ফকীৰ বুলি জনা যায়, কিন্তু তেখেতৰ অৰিজিনেল নাম আছিলে শ্বাহ মিৰাণ ওৰফে শ্বাহ মিলান। তেখেতে পূব প্ৰান্তৰ অসম সোমাই আহি অসমলৈ আহি মৰমপতিদি উজাই আহি পেলাই তেখেতে প্ৰথমে সোণপুৰাত বসতি স্থান হিচাপে বাছি লৈছিলে। তাতে তেওঁ বিভিন্ন ভক্তসকলক আমন্ত্ৰিত কৰি আধ্যাত্মিকৰ দীক্ষাৰ শিক্ষা দি আছিলে। সেই সময়ত আহোমৰ মানে ৰাজত্ব চলি আছিলে,
আহোমৰ ৰাজত্বৰ সময়ত এজন ৰূপাই দয়াধৰ নামৰ এজন মুছলমান সেনাপতি আছিলে। সেই সেনাপতিয়ে ভাবিলে যে এই মানুহজনৰ আধ্যাত্মিকতাৰ স্পৰ্শতা বাঢ়ি যোৱাৰ লগে লগে তেখেতে ঈৰ্ষাত থাকিব নোৱাৰি আজানপীৰ চাহাবক মোগলৰ চোৰাংচোৱা অপবাদ দি পেলাই তেখেতক চকু কঢ়া হৈছিলে। তেখেতক চকু কাঢ়ি পেলাই দিখৌনৈত পেলাই দিছিলে। দিখৌনৈত পেলোৱাৰ পিছত দিখৌ পানী উভতি পেলাই সেই সময়ত ৰাজকাৰেং পানীতল পৰিছিলে। তেতিয়া ৰজাই তেখেতৰ আধ্যাত্মিকতাৰ কথা বুজিব পাৰি, জানিব পাৰি তেখেতৰ এই সুৰাগুৰিত এশ পুৰা মাটিত তেখেতক মঠ সজাই দিছিলে। আৰু সেই মঠতেই আজানপীৰ চাহাবে চকুৰী ভকতৰ লগত লৈ পেলাই তেখেতে মানে জিকিৰ ৰচনা কৰিছিলে, যি আজি মানে সৰ্বভাৰত সৰ্ববিখ্যাত হৈ পৰিছে। দাদা, আৰু জিকিৰ আৰু জাৰি দুটা বস্তু আছে, এই দুটা বস্তুৰ ওপৰত আপুনি অলপমান। জিকিৰ হ'ল যিখিনি আজানপীৰ চাহাবে এই দৰগাহ চহিপত চকুৰী ভকতৰ লগত লাগিব যিখিনি ৰচিছিলে, যেনে লা ইলাহা বান্দা ইল্লাল্লাহু মুহাম্মাদুর ৰাসূলুল্লাহ সুবহানাল্লাহু, এইখিনি হ'ল জিকিৰ হয়। আৰু জাৰি হ'ল তাহানিতেই আৰবত যি আপোনাৰ কাৰবালা যুদ্ধ আছিলে, সেই কাৰবালা যুদ্ধত কাৰবালা কৰুণ কাহিনীৰ লগত মিল থকা এটা কাহিনী হয়, মূৰ্চিয়াৰ কাহিনী হয়, সেই কাহিনীখিনিৰ লগত মিল খোৱাই জাৰি বুলি কয়, সেইটো জাৰি গীত বুলি তেখেতসকলে হেৰি কৰে। আপোনালোকে বাৰ্ষিক অধিৱেশনখন কেতিয়াৰ পৰা আৰম্ভ কৰিছে? এনে বাৰ্ষিক অধিৱেশন 1949 চনৰ পৰাই বাৰ্ষিক অধিৱেশন হৈছে, যিহেতু এই দৰগা 1949 চনমানতহে ইয়াত যে আজানপীৰ বুলি এজন ফকীৰ আছিলে তেতিয়াহে কথাটো মানে স্বতঃস্ফূৰ্তভাৱে ওলাই পৰিছে। তাৰপিছত পৰীক্ষা নিৰীক্ষা কৰাৰ পিছতে গম পোৱা গৈছে যে তাহানিতে 1634 চনতে এজন ফকীৰ আহিছিলে, সেই কথাটো 1949 চনতহে গম পোৱা গৈছে। তেতিয়াৰ পৰা আমি পৰ্যায়ক্ৰমে বাৰ্ষিক অধিৱেশন হেৰি কৰি আছোঁ আৰু অসমৰ লগতে ভাৰতৰ বিভিন্ন জেগাৰ পৰা ইয়াত আহি পেলাই এই আধ্যাত্মিকতা হেৰি লয়। এখন সম্প্ৰীতিৰ ভূমি, সমন্বয় ভূমি, ইয়াত কোনো হিন্দু নাই, কোনো মুছলমান নাই, সকলোৱে আহি পেলাই ইয়াত মানে তেখেতক মানে নমস্কাৰ জনায়। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল কি, এই যিটো এৰিয়া দেখিছে এই এৰিয়াত কোনো ধৰণৰ মুছলমান মানুহ নাই, অকল এঘৰ ৰখীয়া মানুহ আছে যাক আমি খাদিম বুলি কওঁ, বাকী সকলো হিন্দু ধৰ্মাৱলম্বী লোকসকলে এই দৰগাহৰ ৰক্ষণাবেক্ষণ দিয়ে, তেখেতসকলক মানে। আৰু সেইকাৰণে আমি মানে ইয়াত মোৰ মনত ভেদভাৱ নাই, অ' আল্লাহ মোৰ মনত ভিনপৰ নাই, হিন্দু কি মুছলমান একেই আল্লাহ ফৰমান, মোৰ মনত একেটি ভাৱ, সেই গীতটো সেইকাৰণে আজি অসমত চৌদিশে ৰজন জনাই আছে। ধন্যবাদ থাকিল দাদা। আৰু এইখিনিতে আপোনাৰ পৰা মই আৰু এটা কথা জানিব বিচাৰিছোঁ, চাহ মিৰাণৰ পৰা যিটো আজান পীৰ আৰু আজান ফকীৰ, এইকেইটা আচলতে এই তিনিটা নামৰ বিষয়ে আপুনি অলপমান মোক বহলাই কওকচোন। যিহেতু কিছু কিছু জিকিৰত কথিত লিখিত আছে যে অসমলৈ আহি তেখেতে সোণপুৰত বাঁহ বেতেৰে এটি মছজিদ সজাই সেই সময়ৰ ইছলাম ধৰ্মীয় লোকসকলক ইছলাম ধৰ্মলৈ মানে আমন্ত্ৰিত কৰিছিল। আমন্ত্ৰিত কৰাৰ লগতে তেখেতে আজান দিছিলে, সেই আজান দিয়াৰ কাৰণেই তেখেতক আজান ফকীৰ বুলি কয়। আৰু তেখেতে যিহেতু বাগদাদৰ পৰা আহিছিলে, বাগদাদত তেখেতৰ নাম আছিলে শ্বাহ মিৰাণ ওৰফে শ্বাহ মিলান, আৰু তেখেতৰ সৰুকালৰ নাম আছিলে মহিনুদ্দিন। আজান ফকীৰ সৰুকালৰ নাম আছিলে মহিনুদ্দিন, আৰু তেখেতে নিজৰ ভায়েকৰ লগত লৈ পেলাই অসমলৈ আহিছিলে। দাদা, আপুনি আমাক বহুত কথাই জনালে, বহুতো আমি নজনা কথা জানিলোঁ, যিহেতু আশা কৰিছোঁ সমগ্ৰ অসমবাসীয়েও গম পাব। আৰু আহক প্ৰত্যেকে এবাৰ হ'লেও ইমান এটা সুন্দৰ পৰিৱেশ দিখৌ নৈ পাৰৰ সৰাগুৰি চাপৰি এই আজানপীৰ দৰগাহ শ্বৰীফ, সঁচাকৈ এটা মনোমোহা পৰিৱেশ, ইয়াত সকলো একে, হিন্দু মুছলমান সকলো ভাই ভাই, এটা ভাল লগা পৰিৱেশ বিৰাজ কৰিছে। যিহেতু দাদাই ক'লে যে ইয়াত সকলো আহে আৰু আশীৰ্বাদ লয় আচলতে তেওঁ, গতিকে উৎপলদা আপুনি হয় মোৰ খুব ভাল লাগিছে আজি, সঁচাই মই জীৱনত প্ৰথমবাৰ আজি আজানপীৰ দৰগাহ শ্বৰীফলৈ আহিছোঁ, খুব মনটো ভাল লাগিছে, পবিত্ৰ লাগিছে। যিহেতু আমি ইতিমধ্যে মম জ্বলালোঁ, ধূপ জ্বলালোঁ, আমি ভক্তিভাৱে এটি প্ৰাৰ্থনাও কৰিলোঁ, আৰু উন্নয়ন কমিটিৰ আমাৰ সকলোৱে পৰিচয় নেকিব ডাঙৰীয়া নেকিব চাহাব, তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, ইমান সুন্দৰভাৱে যিহেতু পৰিচালনা কৰিছে, কোনো ইয়াত আমি হাই হুলচুল দেখা নাই, সকলোৱে সুন্দৰভাৱে আহিছে গৈছে, গতিকে আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। তথা আজি আপোনালোকৰ ইয়াত যি জিকিৰ প্ৰতিযোগিতা হ'ব সেইসমূহ বিষয়ে অকণমান আপোনাক ক'বলৈ মই অনুৰোধ জনাইছোঁ। হয়, যিহেতু এই জিকিৰবোৰ সাধাৰণতে প্ৰায় লুপ্ত হৈ গৈছে, যিহেতু বয়সীয়াল মানুহবোৰ ঢুকোৱাৰ লগে লগে জিকিৰবোৰ লাহে লাহে নাইকিয়া হৈ গৈছে, সেইকাৰণে আমি মানে এটা সিদ্ধান্ত লৈছোঁ যে জিকিৰবোৰ পুনৰ প্ৰচলিত হোৱাৰ কাৰণে আমি প্ৰতিযোগিতা কৰিছোঁ, আৰু প্ৰতিযোগিতাত আমি কেচ পইচাও আমি দিছোঁ। সেইকাৰণে অসমৰ বিভিন্ন জেগাৰ পৰা আজি বহুত প্ৰতিযোগী আহিছে,
আৰু আজি ধৰক তেনেকৈ প্ৰযোগী হ'ব সেইসমূহে প্ৰথম দ্বিতীয় তৃতীয় এনেকৈ আমি পৰ্যায়ক্ৰমে আমি নিৰ্বাচন কৰিবলৈ তেখেতক কেছ পচাই আমি সন্মানিত কৰিম। এই প্ৰতিযোগিতাখন আজি সমাপ্ত হ'ব মানে কাইলৈ প্ৰতিযোগিতাখন আজি সমাপ্ত হ'ব, কাইলৈ মুকলি হ'ব। মুকলি সভাত আপোনাৰ বিশিষ্ট সাংবাদিক হাইদৰ হুছেইন আহিব, আপোনাৰ শংকৰ সংস্কৃতিৰ লগত জড়িত থকা আপোনাৰ হেম ভাই বুলি এজন বিশিষ্ট ব্যক্তি আহিব। আহি তেওঁলোকে শান্তি সমন্বয় সম্প্ৰীতিৰ ওপৰতে তেখেতে বক্তব্য ৰাখিব আৰু আজান পীৰ চাহাবৰ ওপৰতে তেখেতে বক্তব্য ৰাখিব। আপোনালোকৰ এই অধিৱেশনখন বাৰ্ষিক অধিৱেশনখন প্ৰত্যেক বছৰে হয় নেকি? প্ৰত্যেক বছৰে মাঘ মাহতে হয়, কিন্তু এইবাৰ অসম সাহিত্য সভাৰ ইয়াত শিৱসাগৰত হোৱাৰ কাৰণে মানে দুই কেইদিনমান পিছলৈ গৈ ফাগুন সোমালেহি। যিহেতু মাঘ মাহতে দ্বিতীয়টো শনিবাৰ আজান পীৰ চাহেব ঢুকুৱা বুলি জিকিৰত উল্লেখ আছে। এইখিনিতে এটা প্ৰশ্ন আহিছে যে আজান পীৰ চাহেব ঢুকুৱা, এই সম্বন্ধে অলপমান কওকচোন। যিহেতু তেওঁ এজন মহাপুৰুষ আৰু আমি সকলোৱে অলপ আগতে গম পালোঁ যে তেওঁ যেতিয়া চকু কাঢ়ি নিছিলে বুলিয়ে এটা প্ৰবাদ আছে, তেতিয়া দিখৌ নৈখন উভতি আহিছিল। গতিকে তেওঁৰ সেই মৃত্যু বা তেওঁ যি সমাধি লাভ কৰিলে সেই সম্বন্ধে আপুনি অলপ জনাই দিয়ক। তেখেতে চকু কঢ়াৰ পিছত তেখেতে সম্পূৰ্ণৰূপে যিহেতু অন্ধ হৈ গ'ল, অন্ধ হোৱাৰ পিছত তেখেতে আধ্যাত্মিক দৃষ্টিৰে তেখেতে ইয়াতে এজোপা সৌৰা গছ আছিলে, মৰা সৌৰা গছ, গছজোপা মৰি আছিলে বুলি কিছু কিছু জিকিৰত উল্লেখ আছে। সেই গছজোপাত তেখেতে হাঁৱলি পেলাই এনেকৈ তেতিয়া জিকি গাইছিলে, আৰু লগত চকুৰি ভকত জিকিৰত। চকুৰি ভকত মানে আমি হিন্দু মানুহে বুজিব লাগিব, কাৰণ ভকত হিন্দু মানুহে। চকুৰি ভকতে তেখেতক লগ দি পেলাই সেই জিকিৰবোৰ আঠকুৰি জিকিৰ তেখেতে নিজে ৰচিছিলে, আৰু আঠকুৰিৰ ভিতৰত এতিয়া বহুত জিকিৰ হেৰাই গৈছে, আৰু তাতে তেখেতে মানে ইহলীলা বৰণ কৰিছিলে। আৰু জিকিৰত উল্লেখ থকা মতে মানে মাঘে মহীয়া শনিবাৰৰ দিনা ৰাতি চাৰিদাৰে যায়, এনেকুৱা এটা জিকিৰত উল্লেখ আছে। সেই হিচাপত বুজাই যায় যে মাঘ মাহৰ দ্বিতীয়টো শনিবাৰত হয়তো মাজনিশা তেখেতে মানে ইহলীলা বৰণ কৰি ইয়াতে সমাধি কৰা হৈছিলে। যিটো কৰে আপুনি তেখেতৰ যিসমূহ জিকিৰ ৰচনা কৰি গৈছিলে বা তেখেতে গাইছিলে সেইসমূহ এতিয়া সংৰক্ষিত হৈ আছেনে বাৰু? এতিয়া অতি দুখৰ কথা, এইসমূহ মানে তেনেকৈ সংৰক্ষিত নাই। এইটো আমাৰ শিল্পীসকলৰ মাজতে মুখে মুখে চলি আছে, যিহেতু আঠকুৰি জিকিৰ বা এতিয়া সম্ভৱ দুকুৰিমান জিকিৰহে মুখে মুখে আছে। আৰু এই সন্দৰ্ভত কিন্তু চৰকাৰেও বিশেষ ধৰণৰ কোনো ধৰণৰ হেৰি কৰা নাই। আৰু আটাইতকৈ ডাঙৰ কথা হ'ল কি, বিগত 9 বছৰে আজান পীৰ বঁটাটো চৰকাৰে আজিলৈকে দিয়া নাই। 9 বছৰ প্ৰথমে বছৰে বছৰে দিছিলে, 9 বছৰ পৰা বস্তুটো লেফ্ট হৈ আছে, দিয়া নাই। আৰু এই বস্তুটোত চৰকাৰে যিখিনি কৰিব লাগিছিলে তেনেকুৱা ধৰণৰ কিন্তু নাই কৰা, সাংস্কৃতিক সঞ্চালকৰ তৰফৰ পৰা তেনেকুৱা ধৰণৰ কৰা নাই। আগতে অসমৰ বিভিন্ন জেগাত আমাক পঠিয়াইছিলে, ইয়াতে অসমৰ পৰা জিকি আহিব, কিন্তু এতিয়া পঠোৱা বাদ দিলে। গতিকে আমি নিজৰ ভিতৰতে বস্তুটো জিকি সংৰক্ষণ মানে কাৰণে আমি নিজে কাম কৰিছোঁ, বিভিন্ন জেগাত আমি কৰ্মশালা দিছোঁ যাতে উঠি অহা নৱপ্ৰজন্মই জিকি আঁকোৱালি লৈছে। আৰু ইতিমধ্যে মানে কেইবাটাও দল অসমৰ পৰা এতিয়া মানে জিকি গোৱা দল ওলাইছে। এই জিকিসমূহ আপোনালোকে পুথিয়াকত প্ৰকাশ পাইছে নেকি? এতিয়ালৈকে তেনেকৈ মানে পুথি আকাৰত মানে ধৰক আব্দুল হক বোলা এজনে প্ৰথমে জিকি এখনি ওলাইছিলে, তাৰপিছত আপোনাৰ মহিবুল হুছেইন বুলি এজনে এখন পুথি আকাৰত উলিয়াইছিলে, তাৰপিছত সৈয়দ আব্দুল মালিক আৰু ৰেকিবুদ্দিন চাহাবে মিলি পেলাই জিকি উলিয়াইছিলে। আৰু ৰেকিবুদ্দিন আহমেদ চাহাবে ধুনীয়াকৈ সুৰত গোৱাৰ পিছতহে জিকিৰে প্ৰচাৰ প্ৰসাৰটো বেছি পাইছিলে। হয় দাদা, আপুনি ক'লে যে আজান পীৰ বঁটাৰ কথা, আচলতে আজান পীৰ বঁটা মানে কেনেধৰণৰ ব্যক্তিক প্ৰদান কৰা হয়? যি ধৰক আজান ফকীৰৰ লগত, আজান ফকীৰৰ লিখনি, আজান ফকীৰৰ জিকিৰ, আজান ফকীৰৰ আধ্যাত্মিকতা যি চৰ্চা কৰিছে, তেখেতৰ আধ্যাত্মিকতা তত্ত্ব হেৰি কৰিছে, বহলভাৱে তেখেতে বিস্তাৰ হেৰি কৰিছে, তেনেকুৱা ব্যক্তিকহে হেৰি কৰা হৈছে। হয়, আৰু আমি ইয়াতে এটা গম পাওঁ যে মেহফিল, আচলতে এই মেহফিলটো কি অলপমান আমাৰ দৰ্শকক জনাই দিলে ভাল পাম। মেহফিল মানে ধৰক বিভিন্ন ধৰ্মাৱলম্বী লোকসকল আহি পেলাই ইয়াত বহি একেলগে বহিব, বহি পেলাই ধৰক মানে জিকিৰো গালে, লোকগীতো গালে, বৰগীতো গালে, এটা আধ্যাত্মিক চিন্তা চৰ্চা কৰিব, তেনেকুৱাকে মেহফিল বুলি কয় সিহঁতে। মানে এটা সমন্বয় ঘটে, এই জেগাডোখৰে সমন্বয়স্থলী, মানে অসমৰ ভাৰতৰ পৃথিৱী এনেকুৱা এডোখৰ জেগা নাই য'ত সমন্বয় হেৰি নাই, অকল সৌৰাগুৰি চাপৰি এডোখৰ জেগা যিয়ৰ পৰা সমন্বয় বাৰ্তা যায়, য'ত যায় মোৰ মনত ভেদভাৱ নাই অ' আল্লাহ, মোৰ মনত ভিনপৰ নাই, হিন্দু কি মুছলমান একে আল্লাহ ফৰমন, মোৰ মনত একেদি ভাৱ, এই বাক্যশাৰী, এই কাব্যশাৰী অকল সৌৰাগুৰি চাপৰিতহে আছে, বেলেগ কোনো জেগাত এইটো শুনিব পৰা নাযায়। আৰু সেই বাৰ্তাই হয়তো অসমৰ নৱপ্ৰজন্মই হয়তো এটা উৎসাহ যোগাই পেলাই এক শান্তি সম্প্ৰীতিৰ দিশে আগবাঢ়িছে। যিহেতু গম পাওঁ যে কোৰাণ ধৰ্মপুথিখনত আচলতে যিসমূহ কথা আছে সেইসমূহ আজান ফকীৰদেৱে অসমীয়া ভাষাত আচলতে মানে অসমীয়া লোকসকলক জনাইছিলে কোৰাণৰ বিষয়ে, মানে ধৰ্মবাণী প্ৰচাৰ কৰিছিলে, আচলতে তেওঁ ধৰ্ম প্ৰচাৰকো আছিলে। তেখেতে মানে ধৰক
যেহেতু তেখেতে বাগদাদৰ পৰা আছিলে, বাগদাদতো অসমীয়া ভাষা নাই, তাততো উৰ্দু বা আৰবী ভাষা আছিলে, কিন্তু তেখেতে আহি পেলাই প্ৰথমে অসমত আহি অসমীয়া ভাষা শিকি লৈছিলে। অসমীয়া ভাষা শিকি অসমীয়া সংস্কৃতিত জানি বুজি তাৰপিছত তেখেতে কোৰাণখন অসমীয়ালৈ অনুবাদ কৰি কোৰাণখনৰ বাণীসমূহ অসমীয়াত প্ৰচাৰ কৰি ইছলামৰ ভক্তসকলক নামাজলৈ বা ইছলামৰ হেৰিলৈ তেখেতসকলক আহ্বান জনাইছিলে। কিন্তু তেখেতে কোৰাণখনৰ বাণীসমূহ প্ৰচাৰ কৰিছিলে যদিও কিন্তু অসমীয়া সংস্কৃতিত তেখেতে কোনো ধৰণৰ আঘাত হনা নাছিলে। সেই সময়ত যিহেতু মানে শংকৰী সংস্কৃতি চলি আছিলে, মানে বিহু গাইছিলে আৰু সেই সময়ত মুছলমানসকলেও বিহু গাইছিলে, গতিকে তেনেকৈ সুৰতে তেখেতসকলে জিকিৰবোৰ মানে প্ৰচলন কৰিছিলে। তেখেতে অসমীয়া সংস্কৃতি কেতিয়াও হাত দিয়া নাছিলে। ধন্যবাদ নেকিব চাহাবে, ইতিমধ্যে আমাক এই আজানপীৰ দৰগাহ চৰীফৰ বিষয়ে বহু কথা আমাক জনালে, আমি বহু নজনা কথা জানিলোঁ আৰু মই আশা ৰাখিছোঁ আমাৰ দৰ্শকসকলেও আজি বহু নজনা কথা জানিব পাৰিছে আৰু তেখেতসকলে নিশ্চয় আজি আমাৰ এই অনুষ্ঠান চাই উপকৃত হ'ব আৰু বহুতো কথাই জানিলোঁ। উৎপলে আপোনাৰো প্ৰথম, আমাৰ সকলোৰে প্ৰায়বিলাক মানুহৰে প্ৰথম, গতিকে সকলো আহক, আহি উপভোগ কৰকহি এই আজানপীৰ চাহাবৰ দৰগাহ চৰীফ। হয়, সুভাষিনীয়ে ইতিমধ্যে আহ্বান জনাইছে অসম তথা বিশ্বৰ বিভিন্ন স্থানৰ পৰ্যটকসকল আহক, যিহেতু এক নিৰিবিলি পৰিৱেশ, খুব শান্তিময় এক স্থল। সেই আজানপীৰ চাহাবে ইয়াতেই চাগৈ তেখেতে আশ্ৰয় লৈছিলেহি, গতিকে আপোনালোকো আহক এই স্থানলৈ, এবাৰ হ'লেও ইয়ালৈ আহক আৰু এই স্থান আপোনালোকে ভুমুকি মাৰি যাওক। পুনৰ মই নেকিব চাহাবক আমাৰ নিউজ নাও পৰিয়ালটোৰ প্ৰান্তৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আমি এতিয়া যিহেতু জিকিৰ প্ৰতিযোগিতা চলি আছে, সেই জিকিৰৰ আমি প্ৰতিযোগিতা অকণমান কেমেৰাত বন্দী কৰিম, তাৰপিছত আমাৰ এই অনুষ্ঠান আজি সামৰণি মাৰিম। দৰগাহ কমিটিৰ ফালৰ পৰাও এই নিউজ নাৱলৈ আমি এটা দোৱা ক্ৰম, আশীৰ্বাদ ক্ৰম, যাতে তেখেতসকলে এইটো প্ৰচাৰ কৰক, তেখেতসকলৰ চেনেলটো মানে দীৰ্ঘায়ু হওক, তেখেতসকলে ভালধৰণে কাম কৰক, অসমৰ বিভিন্ন সমস্যাবোৰ তেখেতসকলে দাঙি ধৰক, গতিকে আমি ইয়াত সমজুৱাভাৱে নিউজ নাও চেনেলটোৰ কাৰণে আমি দোৱা কৰাম। ধন্যবাদ। ইতিমধ্যে নিকিব চাহাবে ক'লে তেখেতে আৰু এই দৰগাহ চৰীফৰে আমাৰ নিউজ নাও চেনেলৰ উন্নতিৰ হকে এটি প্ৰাৰ্থনা জনাব, নহ'লে আমি এতিয়া আগুৱাই যাম এই প্ৰাৰ্থনা সভা। দৰ্শকসকল, আমি আপোনালোকক আজি আমাৰ এয়াই অসম অনুষ্ঠানত লৈ আহিছিলোঁ আপোনালোকক যোৰহাটৰ পৰা শিৱসাগৰ অভিমুখে। যোৰহাটৰ পৰা প্ৰায় 60 কিলোমিটাৰ নিলগত অৱস্থিত খৰাগুৰি চাপৰি, বৰ্তমান আমি খৰাগুৰি চাপৰিত আছোঁ, আপোনালোকক দেখুৱালোঁ এই খৰাগুৰি চাপৰিৰ আজানপীৰ দৰগাহ চৰীফ। আমাৰ মনটো খুব ভাল লাগিলে, মই আশা কৰিছোঁ আপোনালোকৰো মনটো খুব ভাল লাগিলে নিশ্চয়, আৰু ইয়াত আপোনালোকো আহক এদিন, আহি ইয়াত আপোনালোকে এটি প্ৰাৰ্থনা লওক। আৰু ইয়াত ইয়াত এটা কথিত আছে, যিহেতু ইয়াত আমি যি মনোকামনা ইয়াত আমি ভাবোঁ
যি ভাবো সেয়ে পূর্ণ হয়। গতিকে আপনাদেরকে আহক এদিন ইয়ালে সুভাষিনী, আজি তোমার এই যাত্রা কেনে লাগিল? যাত্রাটো খুবই ভাল লাগে, যেহেতু আমি পুয়া 7 বজাতে আহিছো আর 7 বজাত আহি প্রায় 2 ঘন্টার পিছত এই স্থানত আসলে উপস্থিত হয়েছোহি। প্রায় 3 ঘন্টা, আসলে প্রায় 3 ঘন্টা লাগিছে। আর যেহেতু কিবা এটা পাবলে হলে আমি যাবই লাগিব উৎপল্লা। আর ইমানে এটা ধুনিয়া পরিবেশ, যেহেতু দিখৌনৰ এটা সুন্দর হাওয়া আমার মন প্রাণ চুই গেছে, লগতে আজান পীর সাহেবের যে দরগা শরীফ, সেই দরগা শরীফত আহি আমি উপস্থিত হলোহি। সেই আজান পীর সাহেবর বিষয়ে অল্প বহু কথা জানিলু আর খুব ভাল লাগছে। যেহেতু শিবসাগর জিলা এখন ঐতিহ্যমণ্ডিত, লগতে এখন বুরঞ্জী প্রসিদ্ধ ঠাই। এই বুরঞ্জী প্রসিদ্ধ ঠাইখনতে এই আজান পীর দরগা আসলে অবস্থিত। গতি দর্শক আপনার নিশ্চয় ভাল লাগিলে। আর বহুতো আমার এনেকা অনুষ্ঠান আছে যত আমি আপনার দেখাম বিভিন্ন প্রান্ত থাকা সত্র, নামঘর, মন্দির, মসজিদ, গির্জা, যেহেতু আমি সকলে জানিলে বিচার আমার এই সোনর আছে আসলে বহুতো নেদেখা নজনা জায়গা আছে উৎপল্লা, আর সেই জানিম। বহুত ভাল লাগিল উৎপল্লা, ধন্যবাদ থাকিল। আশা করো আমার দর্শক নিশ্চয় উপকৃত হল। ধন্যবাদ সুভাষিনী, যেহেতু তুমি আজি প্রায় 4-5 ঘন্টা আমি ইয়াত আছো আর তুমি এই অনুষ্ঠানে সহযোগ করলা, গতি তোমাক মই ধন্যবাদ জ্ঞাপন করছো। হয় প্রিয় দর্শক, আমার অনুষ্ঠান আজি ইয়াতে সামরণি মারিব লাগিব। আমার ব্যতিক্রম অনুষ্ঠান এই অসমত আজি আপনাদের লই আইছিল আমার আজান পীর দরগার স্বরূপলে। আর ইয়াত আজি এখন বার্ষিক অধিবেশন চলি আসে, সেই অধিবেশনখনত আমি বিভিন্ন ধর্মপ্রাণ লোকের মত বিনিময় করলো। আপনাদের নিশ্চয়ই আজি অনুষ্ঠানটি ভাল লাগিলে, আর যেহেতু আমার সময় শেষ হল, গতি আমি এই অনুষ্ঠান আজি ইয়াতে সামরণি মারছি। গতি অহা সপ্তাহ পুনের আকো আমি আপনাদের লই যাম অসমৰ অন্য টুকুর ঠাইলে, আর আপনাদের চাই থাকবে আমার এই ব্যতিক্রমী অনুষ্ঠান এআই অসম। ধন্যবাদ।